ओम नमः शिवाय। आज मैं अपने एनेकुआ मैं शक्तिशाली और सहज सरल प्रशिक्षण मंत्र लिखो जदि यू मंत्र जो अपनी कारबार ऊपर एरी दिए तेहले मऊ कटिब नारीम है। आज एने शक्तिशाली प्रशिक्षण मंत्र जी अपनी सहज और सरल भाषा कर মন্ত্রটো বেছি দীঘল নহয় আৰু উচ্চারণও আপুনি ভালদৰে কৰিব পাৰিব। বহুতে মোক মেছেজ কৰে আৰু বহুতে মোক মেইল কৰে যে এটা সহজ আৰু সৰল মন্ত্র দিয়ক। তে সেই সকল ব্যক্তিৰ কাৰণে এইটো ভিডিঅ' মই বনাইছো। আজি যিটো ভিডিঅ' হয় মই বেছি দীঘল নকৰো, ডাইৰেক্ট যিটো মন্ত্র আছে সেই মন্ত্রটো মই কৈ দিম। কিন্তু মন্ত্র কোৱাৰ আগতে মই ক'ব বিচাৰো যে যিটো মন্ত্র আছে এইটো যিমানে সহজ সৰল হয় কিন্তু ইয়াৰ যিটো প্ৰভাৱ আছে সেইটো তাতোতকৈ বেছি অত্যন্ত শক্তিদায়ক হয়। সেইকাৰণে কৰাৰ আগতে যদি কোনোবা আপোনাৰ গুৰু আছে বা কোনোবা জানা শুনা মানুহ আছে যি এইবিলাক লাইনত আছে বা আপোনালোকে মোকো আদেশ ল'ব পাৰে, আৰু গুৰু আদেশৰ অবিহনে কোনো মন্ত্ৰই কাম নকৰে, সেইকাৰণে আদেশ লৈ ল'ব। আৰু যদিহে আপোনালোকে এইটো মন্ত্ৰক কাৰোবাক ক্ষতি কৰিবৰ কাৰণে কৰে বা কাৰোবাক বেয়া কাম কৰিবৰ কাৰণে কৰে তেনেহ'লে আপোনালোকক কাম নিদিব। হয়, এইটো মন্ত্ৰ আপোনালোকে যিটো লং আছে লঙত আপোনালোকে অভিমন্ত্ৰিত কৰিব লাগিব। তিনিটা লং ল'ব আৰু লং লোৱাৰ পাছতে আপোনালোকে নিজৰ হাতৰ মুঠিত সোঁহাতৰ মুঠিত আপোনালোকে ৰাখিব আৰু যিটো মন্ত্ৰ মই আপোনালোকক ক'ম সেইটো মন্ত্ৰ আপোনালোকে মাতিব লাগিব 41 বাৰ। মন্ত্ৰ হৈছে ओम नमो आदि पुरुषाय अमुक आकर्षय आकर्षय स्वाहा। इतना जो अमुक आसे तक आप नाम लो पारे राजू सीता बा मिथु बा राजेन आपलोके जिको मानु नाम लो पारे जक आपुनि कइयो बिचारिसे जक आपलोके बह कइयो बिचारिसे आपनर हस्बेंड हो पारे आपनर वाइफ हो पारे আপোনাৰ গাৰ্লফ্ৰেণ্ড হ'ব পাৰে বয়ফ্ৰেণ্ড হ'ব পাৰে তাৰ নামটো লৈ পেলাই মন্ত্ৰটো মাতিব লাগিব। ধৰি লওক মই অনিলক বহ কৰিব বিচাৰিছোঁ তেনেহ'লে মন্ত্ৰ হ'ব ওম নমো আদি পুৰুষায় অনিল আকৰ্ষয় আকৰ্ষয় স্বাহা। এইটো মন্ত্ৰ 41 বাৰ মাতিব আৰু মাতাৰ পাছতে আপোনালোকে সেই লংটো পিচি পেলাই যিকোনো চব্জি হওক যিকোনো খাদ্য পদাৰ্থ হওক তাত দি দিয়ক আৰু দেখিব যেন 7 দিন হোৱাৰ আগে আগে সেইগৰাকী ব্যক্তি আপোনাৰ লগত কেনেধৰণে কথা পাতিছে, কথা পতা যিটো টাইপ আছে চেঞ্জ হ'ব আৰু ভালেখিনি চেঞ্জ হ'ব আপোনাৰ লগত। আপোনালোকে এইটো নটিছ কৰিব পাৰে ভালকৈ, আপোনাৰ অবিহনে থাকিব নোৱাৰিব আৰু আপোনাৰ বাহিৰে আৰু কাৰো কথা নাভাবিব। তেনেকুৱা যদি কৰিব বিচাৰে তেনেহ'লে আপোনালোকে এইটো মন্ত্ৰ মাতক আৰু বিশ্বাসেৰে মাতিব। আৰু ছেকেণ্ড কথা হৈছে এইটো আপোনালোকে বেয়া কামত ব্যৱহাৰ নকৰিব, কাৰণ বেয়া কামত ব্যৱহাৰ কৰিলে উল্টাই আপোনালোকৰ নিজৰে ক্ষতি হ'ব। হয়, কিবা যদি সুধিবলগীয়া আছে আপোনালোকে মোক সুধিব পাৰে। মাই কণ্টেক্ট নম্বৰ ইজ 600289-5351 এণ্ড মাই মেইল আই ডি ইজ admin@searchtop.com। আৰু অৱশেষত মই এটা কথা ক'ব বিচাৰোঁ যেন ভগৱানৰ অবিহনে যদি আন কাৰোবাৰ চিন্তা কৰে তেনেহ'লে অন্তিম সময়ত পস্তাব লাগিব। ধন্যবাদ।